ঐক্যত্ব সংশোধনী বিল 2016ৰ বিৰোধিতা কৰি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে সংসদৰ ভিতৰে বাহিৰে প্ৰতিবাদমুখৰ হৈ পৰিছে আৰু আমি তাৰ সেই বিলখনৰ বিৰোধিতা কৰিছোঁ আৰু বিৰোধিতা কৰি আজি আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে এলানি কাৰ্যসূচী আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছিলে তাৰে এটা পৰ্যায়ত আজি আমি 5 ঘণ্টীয়া তিনিচুকীয়া জিলা উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়ৰ সন্মুখত আমি 5 ঘণ্টীয়া এটা অনশন কাৰ্যসূচী আজি পালন কৰিছোঁ। আমি নাগৰিকত্ব সংশোধনী বিলৰ বিৰোধিতা কৰিছোঁ আৰু বিৰোধিতাৰে আমি ৰাষ্ট্ৰপতি মহোদয়লৈ মাননীয় উপায়ুক্ত মহোদয়ৰ যোগেৰে আমি এখন স্মাৰকপত্ৰ প্ৰদান কৰিম আৰু আমি সেই স্মাৰকপত্ৰত আমি নাগৰিকত্ব সংশোধনী বিল কিয় কৰিব নালাগে, বিলখন কিয় গ্ৰহণ কৰিব নালাগে আৰু ৰাষ্ট্ৰপতিয়ে তাত হস্তক্ষেপ কৰিব লাগে সেই সম্পৰ্কে আমি তাত আমি উনুকিয়াইছোঁ আৰু আমি আশা কৰিছোঁ মহামান্য ৰাষ্ট্ৰপতি মহোদয়ে আমাৰ এই আবেদন গ্ৰহণ কৰিব।